October, Sotavasar Purbe, Aji into date, Harbag Bisprona, Copai Gusil Racho, Dresa Sora Bisprona, Pran Hirwa Silekaki John Koiluke, Hato Husil, Sariho Hotor John Koluk, Guwahati Goneskuri, Arupan Bozar Logote, Kukraj Har, Bongaika, Arbor Petaro Dot, Hankati, Hongkoti Hawaii, Harbag Bisprona, Bahabos Mitia, Ajiwa Tonkito Kori, Tulise Rajabakik, Anbosortore, Baro Buma Bisprona, Nihotalu Hokolo, Hurise, Purial Dota, Rise. আৰু বিহপ্ৰাত্ৰ 3 অক্টোবৰ আজি 14 টা বছৰ উকৰি গল ই দিনটোতে জৰিতিমতে বিস্ফোৰণে বহু লোকৰ ঘৰ অসৰতে ভাঙি পেলাইছিল দেখিবলৈ পোৱা গৈছে যে বহু লোকে প্ৰাণ হেৰুৱাছিল 2008 চনৰ এই অভিহপ্ত দিনটো মনৰ পৰা আজিও হিউৰি উঠে অসমবাসীৰ মন আৰু হিহৰিত হৈ পৰে বহু সংখ্যক লোক যি সকলে নিজৰ আপোনজনক হেৰুৱাইছিল 81 জন লোকে ৰাজ্যত প্ৰাণ হেৰুৱাবলগীয়া হৈছিল আৰু আহত হৈছিল প্ৰায় 470 জনৰ অধিক লোক যিহেতু বহু লোকে তেওঁলোকৰ নিজৰ আত্মীয়ক হেৰুৱাই আজিও উচুপি উঠে অভিহপ্ত দিনটো হৰি আনহাতে বহু লোকৰ এতিয়াও ঘুনিয়া হৈ কিছু সংখ্যকে হয়তো বহু দিন ধৰি হস্পিটেলৰ বিছনাত জুজি আছিল আন বহুতে নিজৰ এখন ভৰি বা এটা হাত বা কিছু সংখ্যকে চকু হেৰুৱাইছে এনেধৰণে বহুতো স্মৃতি সজীৱ হৈ আছে বহুতৰে মনত গুৱাহাটীৰ গণেশগুৰি পানবজাৰ কুকুৰাঝাৰ বঙাইগাঁও আৰু বৰপেটা ৰোডত সংঘটিত এই ধাৰাবাহিক বিস্ফোৰণৰ এই ভয়াৱহ স্মৃতি ৰোমন্থন কৰি আজিও হেমেকি উঠিছে ৰাজ্যবাসীৰ মন আৰু এই মুহূৰ্তত আমি পুনৰ গৈছোঁ গণেশগুৰি ফ্লাইঅভাৰ তললৈ য'ত ইতিমধ্যে আজি তেওঁলোকক স্মৰণ কৰা হ'ব শ্ৰদ্ধা নিবেদন কৰা হ'ব এই অভিশপ্ত দিনটোতে যি সকলোকে প্ৰাণ হেৰুৱাইছিল আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আছে বলেন আমি পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু 2008 চনৰ এই সেই বিভীষিকাময় দিনটো যিটো সুঁৱৰি আজিও আচলতে অসমবাসী শিহৰিত হৈ পৰে সেই দিনটোতে বহু লোকে প্ৰাণ হেৰুৱাইছিল ৰাজ্যখনৰ 81 জন লোকে হেৰুৱাইছিল প্ৰাণ আজিও সেই লোকসকলক শ্ৰদ্ধা নিবেদন কৰা হ'ব তেওঁলোকক লৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা পুনৰ আমি আপোনাৰ পৰা আজি দিনটোৰ সেই বিভীষিকাময় পৰিৱেশ লগতে আজি সেই কাৰ্যসূচী সন্দৰ্ভত জানিব বিচাৰিম হয় সেই অভিহপ্ত দিনটোৰ বিষয়ে আৰু কোনেও স্মৰণ কৰিব নিবিচাৰে যদিও বা দেখিব পোৱা গৈছে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত সেইসকল ব্যক্তিক শ্ৰদ্ধাঞ্জলি নিবেদন কৰাৰ গতিকে প্ৰতি বছৰে তেখেতসকলৰ কাৰ্যসূচী হাতত লৈ আহিছে আৰু আজিও সেই কাৰ্যসূচী হাতত লৈছে আৰু কিছু সময় পিছত অৰ্থাৎ 10 বজাতে এই কাৰ্যসূচী আৰম্ভ হ'ব আৰু তাৰ কাৰণে যিসকল যিসমূহ পৰিয়ালৰ যিসমূহ ভুক্তভোগী পৰিয়ালৰ সেইসকল পৰিয়ালৰ লোকসকলে উপস্থিত হ'ব আৰু সেই পৰিয়ালৰ লোকসকলে তেখেতসকলক শ্ৰদ্ধাঞ্জলি নিবেদন কৰিব আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে গণেশগুৰু উৰণীয়া সেতুৰ তলত ইতিমধ্যে সেই শ্ৰদ্ধাঞ্জলি নিবেদন কৰাৰ গতিকে ইতিমধ্যেই সকলোবোৰ ব্যৱস্থা সম্পন্ন কৰি তোলা হৈছে আৰু অভিহপ্ত সেই কলা দিনটোতে হেৰুৱা সেই পৰিয়ালসমূহ দুৰ্ভগীয়া সেইসমূহ পৰিয়ালে তেখেতসকলৰ চকুত তেখেতৰ চকুলৈ তেখেতসকলে অশ্ৰুসিক্ত নয়নেৰে তেখেতসকলে শ্ৰদ্ধাঞ্জলি নিবেদন কৰে আৰু সেই সময়ছোৱাতে দেখিবলৈ পোৱা হয় সেই পৰিয়ালসমূহে বিভিন্ন দাবী উত্থাপন কৰি আহিছে আৰু বিশেষকৈ NDFB মুৰব্বী ৰঞ্জন দৈমাৰীৰ বিষয়টো বিশেষকৈ প্ৰাসংগিক হৈ পৰে আজি এই বিশেষ দিনটোত কাৰণ সেই ৰঞ্জন দৈমাৰীৰ সেই ধাৰাবাহিক বোমা বিস্ফোৰণৰ ফলস্বৰূপে প্ৰতিগৰাকী পৰিয়ালে বিচাৰিছিলে যে প্ৰতিটো পৰিয়ালে বিচাৰিছিলে যে ফাঁচি হওক তেখেতসকলে দাবী উত্থাপন কৰি আহিছিলে কিন্তু দেখিব পোৱা গৈছে যে সেয়া কিন্তু নহ'ল আৰু যাৰ কাৰণে দেখিব পোৱা যায় যে আজি এই দিনটোত সেইসকল লোকে উচুপি উচুপি কান্দে তেখেতসকলে তেখেতসকলৰ সেইসকল যিসকলৰ বংগুত্ব জীৱন পাৰ কৰিবলগা হৈছে 470 গৰাকী এই মুহূৰ্তত নিথৰুৱা হৈ ৰৈছে সেইসকলৰ পৰিয়ালে বিশেষকৈ আজিৰ দিনটোত তেখেতসকলে মৰ্মে মৰ্মে উপলব্ধি কৰে আৰু সেই ভয়ংকৰ সেই কলা দিনটোৰ অধ্যায় আৰু যদি চোৱা হয় 2008 চনৰ সেই ভয়ংকৰ সেই কলা দিনটোৰ 2008 চনৰ 30 অক্টোবৰৰ সেই ভয়ংকৰ কলা দিনটোৰ বিষয়ে সমগ্ৰ গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ চহৰসমূহৰ কলা ধোঁৱাৰে চাঙি পৰিছিলে কাৰণ চাৰিওপিনে যদি চোৱা হয় এটাৰ পিছত আনটো ধাৰাবাহিক বোমা বিস্ফোৰণ আৰু সেই বোমা বিস্ফোৰণে দেখিবলৈ পোৱা গ'ল 81 গৰাকী লোকৰ মৃত্যু আৰু তাৰ সমান্তৰালকৈ 470 গৰাকী লোক তেখেতৰ পাবংগুত্ব জীৱন পাৰ কৰিবলগীয়া হ'ল আহত হ'বলগীয়া হ'ল বহু লোক ধুনীয়া হ'ল আৰু গতিকে সেই যি অধ্যায় সেই কলা দিনটো সেই দিনটো লৈ তেখেতসকলে মৰ্মে মৰ্মে উপলব্ধি কৰে আৰু তাৰ ফলস্বৰূপে আজি কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত কিছু সময় পিছতে ইয়াত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হ'ব আৰু বিশেষকৈ কামৰূপ মহানগৰ জিলা উপায়ুক্ত উপস্থিত থাকিব আৰু তেখেতে ইয়াত শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী আগবঢ়াব যদিও পৰিয়ালৰ লোকসকল এই মুহূৰ্তত একাংশ লোক এই মুহূৰ্তত আহিছে উপস্থিত হৈছে আমি চেষ্টা কৰিম সেইসকল লোকৰ সৈতে
By the আমি দুখা পাবলৈ চেষ্টা কৰিছো আপোনালোক কোপৰা আমি গুলুবাৰী খলনি আসামৰ পৰা আহিছো ইয়াতে যিকল শহীদ আছে শহীদসকলক পাৰ্টনা কৰিবৰ কাৰণে পাৰ্টনা কৰিবৰ কাৰণে সৰ্বধৰ্ম আমি দেখিলো যে 14টা বছৰ এই সকল লোকক স্মৰণ কৰা গতিকে অনুষ্ঠান তেখেতসকলে আয়োজন কৰি আহিছে কিন্তু সেই সকল মাতৃ যিসকলে এই মুহূৰ্তত তেখেতসকলৰ সন্তানেই হওক বা তেখেতসকলৰ পুত্র ৰেখাটোতেই হওক বুকুত মাৰ ভাঙি তেখেতসকলে এই মুহূৰ্তত হৈ আছে যে তেখেতসকলৰ নিথৰুৱা হৈ যোৱা সেইবোৰ পৰিয়ালৰ যি আজি মৰ্মবেদনা লগত লৈ তেখেতসকলে শ্ৰদ্ধাঞ্জলি নিবেদন কৰিব কি কয় এই মুহূৰ্তত আজিৰ দিনটো তেওঁলোকে যেনেকুৱা ধৰণে নিৰ্দিষ্ট এটা দিনত নিজৰ ইষ্ট কুটুম বা আত্মীয় স্বজনক হেৰুৱাইছিলে সেই দিনটোৰ পৰা আজি পৰ্যন্ত তেওঁলোকে অন্তত এটা দুখৰ বোজা লৈ জীৱন কটাইছে আৰু সেই জীৱনটোত তেওঁলোকে যিমানেই কষ্ট নকৰক বা অন্তৰত দুখ নাপাওক আত্মীয় স্বজন বা নিজৰ সন্তান নিজৰ তেজৰ সম্পৰ্ক থকা লোকসকল পুনৰ ঘূৰাই নাপায় কেৱল মাত্ৰ আমি প্ৰাৰ্থনাহে কৰিব পাৰোঁ যে তেওঁলোকৰ আত্মাই যেনেকৈ য'তে নাথাকক আত্মা সদগতিৰ কামনা কৰি আমি প্ৰাৰ্থনা কৰিব পাৰোঁ আৰু লগতে তেওঁলোকে যেনেকুৱা ধৰণে চৰকাৰৰ বা বাহিৰৰ পৰা ন্যায় পাব লাগিছিলে ঠিক তেনেকৈ আজি পৰ্যন্ত নেপালে বুলি ভাবিছোঁ কিন্তু চৰকাৰে নোপোৱা বুলি নহয় তেওঁলোকে যেনেকুৱা ধৰণে বিচাৰিছে ঠিক তেনেকৈ পোৱা নাই কেনেকৈ পাব এটা জীৱ হত্যা বা নাইকিয়া হৈ গ'লে পুনৰটো ঘূৰি নাহে জীৱন জুৰি এইটো দুখ যন্ত্ৰণালৈ তেওঁলোক জীয়াই থাকিব লাগিব আমি কেৱল স্মৰণহে কৰিব পাৰোঁ আৰু এই তেখেতসকলে কিছু ভাবিছে ইয়াত সৰ্বধৰ্ম পাঠ কৰিব আৰু তাৰ কাৰণে তেখেতসকলে ইতিমধ্যে উপস্থিত হৈছে আৰু সমান্তৰালভাৱে আমি ইতিমধ্যে যি কাৰ্যসূচী অনুষ্ঠিত হ'ব সেই কাৰ্যসূচী আমি দেখুৱাইছোঁ আৰু এটা এইদৰে আচলতে বিশেষ দিনত তেখেতসকলক স্মৰণ কৰা হয় আৰু স্মৰণ কৰা আচলতে শেষ কথা নহয় আমি পুনৰবাৰ উল্লেখ কৰিব পাৰোঁ কাৰণ সেইসকল যিসকল দুৰ্ভগীয়া পৰিয়াল তেখেতসকলে প্ৰতিবাৰেই আচলতে আজিৰ এই দিনটো উচুপি উঠে আৰু তেখেতসকলে উল্লেখ কৰা হয় এটা বিশেষ দিনত তেখেতসকলক বিশেষভাৱে স্মৰণ কৰা কিয় তেখেতসকলৰ কাৰণে আচলতে যিখিনি দাবী উত্থাপন কৰা হৈ অহা হৈছিলে পৰিয়ালসমূহে সেই দাবীসমূহ আচলতে কিয় পূৰণ কৰা নহ'ল সঁচা অৰ্থত সেই বিষয়টো লৈ আচলতে পৰিয়ালৰ লোকসকলে সময়ে সময়ে উচুপি উঠি তেখেতসকলে মৰ্মাহত হয় আৰু তেখেতসকলে কৰি অহা সেই দাবীসমূহৰ স্থায়ী সমাধানৰ কথা উল্লেখ কৰি আহে কিন্তু দেখিব পোৱা যায় সেয়া কিন্তু হৈ উঠা দেখিবলৈ পোৱা নগ'ল আৰু যাৰ কাৰণে এফালে যদি চোৱা হয় তেখেতসকলৰ পৰিয়ালসমূহৰ দুৰ্ভগীয়া সেই পৰিয়ালসমূহৰ যি আচলতে একমাত্ৰ যিসমূহ পৰিয়ালৰ দেখিব পোৱা গৈছিলে যে তেখেতসকলৰ পৰিয়ালটো চৰাই ভৰণ পোষণ দিয়াৰ একমাত্ৰ দায়িত্ব লোৱা সন্তানেই হওক বা তেখেতৰ পৰিয়ালৰ মূল সদস্যজনেই হওক সেইজনেই হেৰুৱাই গৈছিলে গতিকে সেইজন হেৰুৱাই যোৱাৰ পিছতে সেইসমূহ পৰিয়াল দিক বিদিশ হেৰুৱাইছিলে তেখেতৰ পৰিয়াল নিথৰুৱা হৈ ৰৈছিলে আৰু সেই পৰিয়ালসমূহৰ আজি উচুপি উঠিব গতিকে নিশ্চয়কৈ আমি সেই পৰৱৰ্তী সময়ছোৱাত আমি সেই দেখুৱাই দেখুৱাম যে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ সমান্তৰালকৈ সেই কাৰ্যসূচী আমি দেখুৱাই গৈ থাকিম আৰু আনফালে আমি ইতিমধ্যেই 2-4গৰাকী লোক উপস্থিত হৈছে কিন্তু এই মুহূৰ্তত যিহেতুকে পৰিয়ালৰ তেনে কোনো সদস্য এই মুহূৰ্তত উপস্থিত হোৱা নাই গতিকে পৰিয়ালৰ সদস্যসকল উপস্থিত হ'লে আমি সেই কথাখিনি আমি উল্লেখ কৰিম আৰু তেখেতসকলৰ মনৰ বেদনা আমি ল'বলৈ চেষ্টা কৰিম কাৰণ তেখেতসকল প্ৰতিটো মুহূৰ্তৰ প্ৰতিজন সদস্যই আচলতে তেখেতসকলে অতিকৈ মৰ্মাহত আৰু বিশেষকৈ দেখিব পোৱা যায় যে এই পৰিয়ালসমূহ নিথৰুৱা হৈ ৰৈছে 2008 চনৰ সেই ভয়ংকৰ 30 অক্টোবৰৰ বোমা বিস্ফোৰণ ধাৰাবাহিক বোমা বিস্ফোৰণৰ ফলস্বৰূপে নিথৰুৱা হৈ ৰৈছে এই পৰিয়ালসমূহ সেই পৰিয়ালসমূহৰ এতিয়াও বহুতোৱে পংগুত্ব জীৱন কটাইছে আৰু সেইসমূহ পৰিয়ালৰ সমস্যা সমাধানৰ ক্ষেত্ৰত যিসমূহ পদক্ষেপ ল'ব লাগিছিলে সেইসমূহ পদক্ষেপ লোৱা দেখিবলৈ পোৱা নগ'ল গতিকে স্বাভাৱিকতে সেই বিশেষ দিনটোত দেখিব পোৱা যায় এই পৰিয়ালসমূহ বিশেষকৈ উদ্বিগ্নতা হৈ পৰা দেখিবলৈ পোৱা যায় আমি যিহেতুকে পোনপটীয়া সম্প্ৰচাৰত আছোঁ গতিকে আমি কথালৈ চেষ্টা কৰিম বাইদেউ আপোনালোক আপোনাৰ পৰিয়ালৰ কোনোবা মোৰ ভাইটি ভাইটি এতিয়া মানে কি ভাইটিৰ অৱস্থা বহুতে বেয়া এতিয়া ব্ৰেইন চেন মানে সেয়া ব্ৰেইনৰে দুখ হৈ গৈছে এতিয়া ঘৰতো নাথাকে 30-40 মানে কি ক'ত নিবিচাৰে এয়া ফেমিলি সেয়া আৰু দুটা ল'ৰা আছে একো এটা সুবিধাও পোৱা নাই চৰকাৰৰ পৰা একো পোৱা নাই কি কৰে আৰু নাজানো আৰু ল'ৰা মোৰ ভাইটি মানে বৰ ভাল ল'ৰা আছিল এতিয়া এনেকুৱা হৈ গৈছে তাৰমানে ল'ৰা দুটা ডাঙৰ ডাঙৰ ল'ৰা ডাঙৰটো 12 বছৰ সৰুটো 7 বছৰ এতিয়া সেই ল'ৰা ছোৱালী এটাক মানুহ ঘৰত কাম কৰিব লগা আছে এতিয়া চৰকাৰৰ অনুৰোধ কৰোঁ কি কৰে নামটো কি আছিলে ভূবুল নাথ শ্ৰী ভূবুল নাথ তেখেতে ক'ত ক'ত আঘাত পাইছিলে তেখেতে ব্ৰেইনত ব্ৰেইন এনেকৈ কাটা যায় মানে অলপমান হেৰি হয় হেৰিছে তাৰপিছত 3 বছৰৰ মূৰত আমি মানে পিছ ওলাইছোঁ লোহা 3 বছৰমানৰ পিছত আৰু অপাৰেশ্যন হৈছিল
কিন্তু আমি ভাবিছিলোঁ চৰকাৰৰ পৰা কিবা কিবি সহায় পাম বুলি কিন্তু এক টকাটো নাপালোঁ এতিয়া আৰু কি কৰে নাজানো আৰু এতিয়া ভাইটিটো তাৰমানে অৱস্থা কণ্ডিশ্যন এনেকুৱাই বেয়া তাৰমানে বাহিৰত ৰাস্তাত পৰি থাকে সি ঘৰ বুলি ফেলে বা ফেমিলি যি আছে ল'ৰা ছোৱালী যি আছে সি মানে একো সেয়ে নাই সেইকাৰণে আৰু চৰকাৰক অনুৰোধ কৰোঁ কি কৰে চৰকাৰে পৰিয়ালটো চলাই নিয়াত যথেষ্টখিনি সমস্যা হৈছে পৰিয়ালটো মানে মানুহ ঘৰত কাম কৰি কিনে খুৱাই আছো মানে মানুহজন এতিয়া পগলা হৈ গৈছে মানে এনেকুৱা হৈছে মানে ত্ৰিশ মানে মানে মানুহ মোক চিনি নোপোৱা হৈ গৈছে ল'ৰাকেইটাক চিনি নোপোৱা হৈ গৈছে মানে মই মানুহ ঘৰক কষ্ট কৰি মানে খুৱাই আছোঁ মানে ল'ৰাই খুৱাই আছোঁ বা মই তেখেতকো খুৱাই আছোঁ তেখেতে বহুত আঘাত পাইছে কাণৰ লটি পৰ্যন্ত নাই পৰ্দা নাই কাণৰ সিও ওলাই গৈছে মাথাৰ পূৰা ব্ৰেইনৰ এইখিনি কেলে চিলাই আছে মই কিবা কৰি খুৱাই আছোঁ আৰু মানুহজনে মানে মোক মানে মানে মানুহজনে মানে বিচাৰিও নাপাওঁ মানে ক'ৰবাত ক'ৰবাত পৰি থাকে নালাই ঘাটাই মানে বিচাৰি বিচাৰি কেতিয়াবা ওলাওঁ ওলাই কিনে আকৌ লৈ যাওঁ আকৌ আনো মানে এতিয়া মানে মই বয়স মানে তেখেতৰ মানে 36 হৈ আছে 36 হৈ আছে তেখেতৰ এতিয়া মানে প্ৰব্লেম হৈছে মাথাটো মোক ভালকৈ মানে কিবাকৈ হ'লেও মোক মানে মেডিকেলত মানে ট্ৰিটমেণ্টটো লাগে আৰু এই ট্ৰিটমেণ্টটো দিলে মানে মানুহজনে আগৰ দৰে ভাল কৰি দিয়ে তেনেকৈ মই ভাবি আছিলোঁ ভূপেন বৰাৰ লগত যোৱাবাৰ কথা পাতিলোঁ তেখেতে ফোন নম্বৰ নিলে আৰু ফোন নম্বৰ নিলে তাৰপিছত চন্দ্ৰনগৰকো ক'লে মাতিলে ফোন কৰিবলৈ ক'লে আজিলৈকে খা খবৰ একো পোৱা নাই কংগ্ৰেছৰ দিনত একোৱে নাপালোঁ মানে যিও 50,000 টকা দিছিল মানে বম প্লাছ হওঁতে সেইও মানে মানুহজনক মানে ট্ৰিটমেণ্ট কৰোঁতে গৈছে মানে সেই মাথাৰ পৰা পুৰা 4টা বমৰ গুড়া ওলাইছোঁ আৰু এতিয়া মানে আপোনাৰ এতিয়াও মানে মাথাটো ফুলি থাকে পৰিৱেশ ক্ৰমান্বয়ে বেয়ালৈ গতি কৰি আছে পৰিয়ালসমূহ বাইদেউ আপোনালোকৰ মই নিজে ইয়াত আহত হৈছিলোঁ মই নিজে ইয়াত বম প্লাছ ভিত্তিত চকুৰ সন্মুখত নহয় মই প্ৰথম যে দুখন বাছ যে জ্বলি গৈছিলে প্ৰথম বাছখনৰ ভিতৰত আছিলোঁ মই মই বহুত গুৰুতৰভাৱে আহত হৈছিলোঁ বৰ্তমানলৈকে চিকিৎসাধীন মই মানে হেৰি প্ৰাক্তন তৰুণ গগৈ ছাৰৰ ওচৰত মানে মই এটা চাকৰি বিচাৰি এখন কাগজ দিবলৈ গৈছিলোঁ কাগজ দিবলৈ যাওঁতে এই চটটোতে এখন চিটি বাছত আহি আছিলোঁ আৰু সেই হওঁতেই মানে বাছখন অকণমান মানে শ্ল' কৰা নিচিনা লাগিলে লাগি পেলাই আগা পিছে হিলাই দিয়া নিচিনা লাগিলে তাৰপিছতে বহুতো আমাৰ মানে বাছত মই অনুমান কৰিছোঁ আমাৰ প্ৰথমটো মানে আমাৰ বাছত অনা নিচিনা লাগিছে ফুটিছে মানে বাছখনে একো নাই উৰি গৈছে তাৰপিছতে মই বাচিছোঁ আৰু 3জন ল'ৰা বাচিছে মোৰ ড্ৰাইভাৰ কণ্ডাক্টৰ গোটেই স্পট আৰু ছাইডৰগৰাকী মোৰ ওপৰত পৰি গ'ল মোক ট্ৰেফিকে পাই পেলাই বাছৰ পৰা উলিয়াই লৈ গ'ল লৈ গৈ পেলাই কৰ ভ্ৰমণৰ মানুহে পাই গ'ল পাই গৈ ডাউন হস্পিটেলত ভৰ্তি কৰিলে তাত 4 দিন থকাৰ পিছত আকৌ মেডিকেল কলেজ ৰেফাৰ কৰিলে মেডিকেল কলেজত 25 দিন থকাৰ পিছত আকৌ মোক ৰিলিজ দি পেলাই আকৌ মই ফিজিঅ'থেৰাপি কৰিলোঁ বৰ্তমানলৈকে মই মানে এতিয়া চিকিৎসা লৈয়ে থাকোঁ আৰু তাৰপিছতে মই এতিয়া 3 বছৰ হৈছে মই এটা চাকৰি পাইছোঁ ইয়ালৈ মানে বহুত ইণ্টাৰভিউ দিলোঁ দি লাষ্ট ভাগৰি গ'লোঁ ভাগৰি গৈ পেলাই ইয়ালৈ আহিলোঁ এদিন আহি পেলাই সকলো আপোনালোকৰ মানে ছ'চিয়েল মিডিয়া হওক আৰু মানে মিডিয়াসকলেও মোক মানে দেখুৱালে যে এনে মানে এটা চাকৰি পাব লাগে চাকৰি বিচাৰি আহিয়ে মানে এক্সিডেণ্ট হ'ল আচলতে এটা মোৰ মানে মই এতিয়া ডিচিপ্লিন গ্ৰাউণ্ডত মানে 3 বছৰ হৈছে মই প্ৰথম ধুবুৰীত জইন কৰিছিলোঁ গৌৰীপুৰ আলমগঞ্জ আই টিত এতিয়া 1 বছৰ হৈছে ট্ৰেন্সফাৰ হোৱা বৰপথাৰ ধনশ্ৰী আই টি আৰু বৰপথাৰ ধনশ্ৰী আই টিতে মই 2005ত চাকৰি বিচাৰি নাপাই পেলাই হাইকোৰ্ট কৰি 8 চনত এখন মানে ভুৱনেশ্বৰ কলিতা ছাৰে লিখি দিছিলে যে এখেতে পাব লাগে চি এম পেকেজৰ আছিলে তাৰপিছত সেই কাগজখন দিবলৈ গৈ এক্সিডেণ্ট হ'ল তাত তেতিয়াৰ পৰা মানে মই ধাৰাবাহিকভাৱে বহুতো ইণ্টাৰভিউ দিলোঁ চাকৰি নাপালোঁ লাষ্ট এতিয়া মানে মোৰ 3 বছৰ যদিও বা কিছুমান সকাহৰ দিশ দেখিছে তেখেতে উল্লেখ কৰিছে আমি এইদৰে আচলতে এইসকল লোক যিসকলৰ চকুৰ সন্মুখতে সেই ঘটনা সংঘটিত হৈ গৈছিল আৰু সেই ঘটনা সংঘটিত হৈ যোৱাৰ পিছত সেইসকল লোক এই মুহূৰ্তত নিথৰুৱা কোনোবাজন ভুক্তভোগী আৰু কোনোবাজন সেইসকলে তেখেতে দিক বিদেশ হেৰুৱাই তেখেতসকলে এই মুহূৰ্তত তেখেতসকলৰ সহায়ৰ হাতখন আচলতে যিখিনি সহায়ৰ হাত তেখেতসকলে পাব লাগে কিন্তু সেয়া আচলতে লাভ কৰা দেখিবলৈ পোৱা নগ'ল আৰু যাৰ কাৰণে এইসকল লোকে আজিও তেখেতসকলে উচুপি উঠে আৰু এয়া আন এগৰাকী লোকক আমি এই মুহূৰ্তত প্ৰত্যক্ষ কৰাইছোঁ যে তেখেতো আচলতে এইদৰে গোটেই চকু ঘটনাত সন্মুখীন হৈছিল বাইদেউ আপোনাৰ মাৰা গৈছে আৰু বমত হেৰি হৈছিল কাৰণে মই এতিয়া আছোঁ এয়া প্ৰথম আছোঁ মই
মোর মতা তো আনা নাছিল, এটা মতা তো মারা গেছে, কারণ মায় বেলা গেছে, বাচ্চা তো আছে। আপনার ঘর? ঘরত আমি পাঁচটা পরিয়াল আছিল। আপনার ঘরটো কত? খৈরাপার, মান্দা কাটা খৈরাপার। আচ্ছা, কত তেখেতে কত হৈছিল ঘটনাত? ইয়াতে গণেশগুৰিতে হৈছিল? হ্যাঁ হৈছে। আচ্ছা, এটি ব্যাপার করেছেন? ব্যাপারত বই থাকতে কারণে এইটি হেরি হয়েছে, এটা মারা গেছে। এটা সেই সুত মারা যাওয়া নাছিল, এটা অল্প বেমার হল কারণে মারা গেছে। চাকরি ডিম ডিম করে ফেলায় যাওয়া নাই, গতিকে আইভা লাগাত বাধ্যত করছি আর লড়া দুটাকে লছি মই আছো আর এই সকল বিভিন্ন প্রান্ত সকল লোকর আপনার ডিম্বেশ্বর ডেকা আপনার ঘর হায়দ্রাবাদ আছে? নয়, মোর নলবারে বলগুমারি কথা। আপনি ইয়াত কাম করে আছে? সবজি দোকান আছে। এটা বোমা ফুটার পরে এটা ঘরতে আছো, তাৰমানে একো করব নো, এইখন হাতর একো নাই, তাৰমানে আর অল পৃথিবী গোটেই পুরি গেছে, এইখন এখনো নাই আপনার। এটা মানে মানে চলাটোই মোর মানে একো নাই, মানে হাজিরা করবো যাব নো, মোর চলা একো রাস্তায় নাই, তাৰমানে এনেকা হয়ে গেছে। এটা সরকারে কি একটা সুবিধা দিম বলে প্রত্যেকবারে কয়, কিন্তু এতালেকে এটা দিয়া নাই। আজি ডিম ডিম বলে আজি 14 বছর, মানে এটা 15 বছরে পালে আর 14 বছর ডিম ডিম বলে কই কটালে, তারে ভিতর মানে 2 বছর আইব নো, তাৰমানে গাড়ি ভাড়া নকলে মানে আইব নো ঘর নলবারী। এটা আজি আইসো আর কি একটা আশাত আইসো আর কি পাম বলে বা দিব বলে পোয়া হিসাবে আপনার কি পালে? মই 50,000 আর 1,00,000 টাকা পাইছিল, 1,50,000 টাকা পাইছিল। 1,50,000 টাকা সেই 1,50,000 টাকা তো মোট ট্রিটমেন্ট আর সেই চেকআপত আই থাকতে গেছে, গাড়ি ভাড়া করে আনব লাগে 1 বছর, মই মানে নিজে আইব নো, তাৰমানে ভাড়া করে মোক মেডিকেল চেকআপ করাই নি, এনেকে মোর গেছে বুঝলেন। এটা এতিয়ালৈকে মোৰ চখ আপুনি এইবিলাক মোৰ মানে মাংসবিলাক বাড়ি বাড়ি আহিছে দিনে দিনে, এইখন হাতেৰে একো কৰিব নোৱাৰো, আৰু পৃথিৱীটো একদম ভয়ানক, গোটেই গোটেই পৃথিৱীটো, আৰু এনেকৈ আজিলৈকে শুব নোৱাৰো মই, তাৰমানে কাণৰো অলপ কম শুনা পাওঁ আৰু। এতিয়া মোৰ চলাটো একদম অসুবিধাই হৈছে, তাৰমানে হাজিৰা কৰিবও যাব নোৱাৰো। এফালে আপোনালোকৰ এই শাৰীৰিক সমস্যা আৰু চিকিৎসাধীন অৱস্থাৰ কাৰণে চৰকাৰৰ কোনো ধৰণৰ সাহাৰ্য ব্যৱস্থা নাই, আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে এই ঘটনাৰ মূল যি নায়ক বা যি আচলতে অভিযুক্ত এই মুহূৰ্তত হ'ল যদি বা উল্লেখ কৰি থকা হৈছিলে শাস্তি হ'ব লাগে, কিন্তু সেই শাস্তিৰ ক্ষেত্ৰত কি কয়? তেখেতক মানে শাস্তি তেতিয়াই দিব লগে লগে দিব লাগিছিল, মানে মাৰি পেলাব লাগিছিল। এতিয়া যেনেকুৱা কণ্ডিশ্যনত চলি আছোঁ মই, কিন্তু শুনিছোঁ জেলত আছে বুলি, কিন্তু একদম মাৰি পেলাব লাগিছিল। মই চৰকাৰক এটি বিনম্ৰ অনুৰোধ জনাইছোঁ। আমি দেখুৱাই আছোঁ যে সেয়া পোনপটীয়া সম্প্ৰচাৰত এইসকল লোক ভুক্তভোগী হৈছিলে, এইসকল লোক নিথৰুৱা হৈছিলে, এইসকল লোকৰ তেখেতসকলৰ হাজাৰটা এই মুহূৰ্তত বহুত সমস্যা, আৰু যিসকলে আচলতে চিকিৎসাও তেখেতসকলে কৰিবলগীয়া এই মুহূৰ্তত অৰ্থৰ অভাৱ, আৰু এইসকল যিসকল লোক ইয়াত উপস্থিত হৈছে সেইসকলে গণেশগুৰি কোনোবা এটা প্ৰান্তত তেখেতসকলে ব্যৱসায়, কোনোবা এখন দোকানত তেখেতে কৰ্মৰত বা তেনেধৰণৰ আচলতে সহজ সৰল এটা জীৱন যাপন আৰম্ভ কৰিছিলে, আৰু জীৱন যাপন আৰম্ভ কৰাৰ সেই আৰম্ভণি সময়খিনিতে তেখেতসকলৰ সন্মুখত আহি পৰিছিল সেই ধুমুহা, আৰু সেই অৰ্থাৎ এই ধাৰাবাহিক বোমা বিস্ফোৰণত তেখেতসকল বলি হৈছিল, আৰু সেই বোমা বিস্ফোৰণত তেখেতসকলৰ সানবান কৰিছিলে সকলোবোৰ সপোন, আৰু সেই সপোনবোৰ নিশ্চয় ভাঙি পেলোৱাৰ পিছত এইসকল লোক এই মুহূৰ্তত অস্তিত্বহীন হৈ পৰিছে, আৰু তেখেতসকলে দাবী কৰিছে যে তেখেতসকলৰ সেই যি সমস্যা বা তেখেতসকলৰ যি আৰ্থিকভাৱে সকাহ দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে এতিয়া গণেশগুৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত সৰ্বধৰ্মীয় প্ৰাৰ্থনা সভাৰ আয়োজন কৰা হৈছে, আৰু 10 বজাত তালৈ চৰকাৰৰ প্ৰতিনিধিসকল আহিব। আৰু ইতিমধ্যেই আমি জনাইছোঁ যে যিসকল আঘাতপ্ৰাপ্ত হৈছিল বা যিসকলে নিজৰ আপোনজনক হেৰুৱাইছিল তেওঁলোকো আহি উপস্থিত হৈছেহি এই কাৰ্যসূচী, আৰু চৰকাৰী এই কাৰ্যসূচী পুৱা 10 বজাৰ পৰা আৰম্ভ হ'ব।